মণিভদ্ৰ গোহাঁই কবিতা গছ, নদী আৰু মাটিৰ প্ৰেৰণাত। ভূগোলৰ নিভৃত দ্ৰাঘিমাংশত গোপনে ৰোপণ কৰিছোঁ মোক শস্যৰে বাবে। কঙালৰে দিনতো বুকুৰ ভিতৰত পুহি ৰাখোঁ এজন খেতিয়ক মানুহ, যাৰ হাতত সৃষ্টিৰ বিপুল প্ৰতিভা, পিঠিত দুপৰৰ ৰদ, কণ্ঠত বৰ্ণহীন কবিতা। ককা দেউতাই কৈছিল নদীৰ সতে স্থাপন কৰা সহজ সম্পৰ্কৰ কথা, গছৰ সতে বন্ধুত্ব, মাটিৰ সতে আত্মীয়তা। দেউতাই কৈছিল নদী হেনো আকাশৰ যি, মানুহৰ ভনী, লখিমীৰ সখী। পথাৰ হেনো সবিতা, শস্যতাই সন্তান, কেৱল গছেহে গায় বৰষুণৰে গান। নদীৰ প্ৰেৰণাতে ককা হ'ল খেতিয়ক, দেউতা মাটিৰ প্ৰেমিক। গছৰ নামতে সেউজীয়া দুকমুকালি, আহিনৰ পথাৰত তেওঁ জ্বলাইছে বন্তি। গছ, নদী আৰু মাটিৰ প্ৰেৰণাতে মই হ'লো মানুহৰ কবি। সেউজীয়া হৃদয় পালে, সেউজীয়া এখন হৃদয় পালে ভাল হয় বৰ। খান্দিব পাৰি পুখুৰী, পুহিব পাৰি মাছ, সাজিব পাৰি ঘৰ, পাতিব পাৰি বাৰী, ৰুব পাৰি চেগুন, নাহৰৰ পুলিয়ে গুৰি। এখন সেউজীয়া হৃদয় পালে এপাল আশাৰে জীপাল কৰিব পাৰি বুকুৰ পলসুৱা পথাৰ। সপোনৰে ডাঙৰিয়ে ভৰাই থব পাৰি দুকোঠালি ভঁৰাল। পিৰালিত গজাব পাৰি তাৰ গধূলি গোপাল। এখন হৃদয় পালে মনৰ হেঁপাহেৰে চিকুনাই ল'ব পাৰি অনুভৱৰ সৰব চোতাল। পুহিব পাৰি পাৰ এহাল।